कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि जीवन अंतिम बेलत जेतिया मय तेव सीतार काखर जुईकुरा चाई थकार परा वंचित होइसिल सेदिनाखनै मय निजे कब नराकै निजक प्रतिश्रुति दिसिल प्रणय सलिहार वाइफ हिसाबे मय तोर सन्तानर भविष्यत सुरक्षित करिबै लागिब माजनी कि होइसे तुमार गा ठिके आसे नहय मैं बेलेग कथा एटाहे भाबि आछो कि कथा तेलोके इमान उलह मालहारे बियाखन पाटिबो उलाइसे खुरु किबाटा खेलिमेलि होले बर बेया लागिब आपुनिनो ए रातिखने अमंगलिया कथाबुर किय भाबे कोखन काले रातिप हार नापाले बर डांगर कथा हबो খরচ অল্প করছ কিন্তু রভাখনত বগা রঙটা অল্প বেশিক ইউজ করা নাই নে কিনা মৃতকর ঘরের পরিবেশের দরে লাগিছে বেলেগ রঙটো ইউজ করব পারিলিহেতেন বারো এবিল এটা বাদ দে তোর বেলেগ একো অসুবিধা হওয়া নাই তো অসুবিধা তই যেন মোর জীবনত কেতিয়াবা অসুবিধা হওয়া দেখিছিলি তই যেনেকৈ আহিছ তেনেকৈ ইয়াৰ পৰা গুচি যা তোক এই ঘৰখনত স্থান দিয়াৰ আমাৰ নামমাত্ৰ ইচ্ছা নাই আৰু এই বগা ৰংটো
ঠিকেই ভাবিছ, মৃতকৰ ঘৰৰ দৰে লাগিছে। কাৰণ তোৰ কাৰণেইতো মই কেতিয়াবাই এই পৃথিৱীৰ পৰা আঁতৰি গ'লো। মই যিটো ভয় খাই আছিলোঁ অৱশেষত তই সেইটোকে কৰি পেলালি। এই বুকুত এটা ঘা লগাই তই তোৰ ককায়েক চিৰদিনৰ বাবে ঘূনীয়া কৰি পেলালি। এই শব্দটোৰে সম্বোধন কৰি তই এইখন ঘৰৰ মান সন্মানক অপমান নকৰিবি। এতিয়াৰ পৰা আৰু তোৰ সেইখিনি অধিকাৰ নাই বুলি তই ধৰি ল'বি। তইতো মোক কেতিয়াবাই ইহ সংসাৰৰ পৰা বিদায় দিছিলি। কিয় কিয় অনু, তই আমাক সকলোকে কিয় ফাঁকি দিলি? আজি আজি তোৰ কাৰণে সেইখন ঘৰে প্ৰণয়ৰ দৰে এটা ল'ৰাক চিৰদিনৰ বাবে হেৰুৱাব লগা হ'ল। ভাবিছিলোঁ সেইখন ঘৰলৈ বিয়া হৈ তই নিজৰ লগতে আমাৰ ঘৰখনৰ মান সন্মান গৌৰৱ বঢ়াই থাকিবি। তোক মই আদেশ দিব নোৱাৰোঁ, মাত্ৰ অনুৰোধ কৰিছোঁ, যিটো বাটেৰে আহিছ সেইটো বাটেৰে উভতি যাগৈ। নালাগেও, তোৰ দৰে মানুহে আৰু আমাৰ ঘৰখনক একোৱেই দিব নালাগে। এতিয়ালৈকে তই যিখিনি কৰিলি তাৰ বাবে আমি গোটেই জীৱন জীয়াটো ভুগিব লাগিব। গতিকে এতিয়া আৰু তোৰ মুখখন চাই জীৱনৰ বাকীকেইটা দিন আমি অশান্তিত পাৰ কৰিব নোৱাৰোঁ। গতিকে তই যাগ ইয়াৰ পৰা। এয়া মোৰ সিদ্ধান্ত নহয়, দেউতাৰ সিদ্ধান্ত। দেউতাক তই কাৰো আগত মূৰ তুলি থিয় হ'ব নোৱাৰা কৰিলি, গতিকে তই যাগ ইয়াৰ পৰা। মইতো এতিয়া আৰু ককাই ভাইৰ কলিজাৰ এফালো নহয়। এয়াই ছোৱালীৰ জীৱন। নিয়তিৰ নিয়ম মানি তই সংসাৰ ধৰ্ম পালন কৰিবই লাগিব। গতিকে তই দুখ কৰি নাথাকিবি অনু, সৰু সৰু কথাতেই খংৰাগ কৰি নাথাকিবি। তই এতিয়া আগৰ অনুজনী হৈ থাকিলেই নহ'ব। এইখন ঘৰ মানুহক তই নিজৰ আপোন বুলি আঁকোৱালি ল'ব লাগিব। গতিকে কাম কাজবোৰ ভালকৈ কৰিবি। আৰু তই নাভাবিবি যে তোক বিয়া দি মই সুখী হৈছোঁ, কাৰণ প্ৰতিজনী ভনীয়েক ককায়েকৰ বাবে এটুকুৰা বুকুৰ মঙহ, আৰু এই মঙহ টুকুৰাক তই সজীৱ কৰি ৰাখিবি, তেতিয়াহে ময়ো সজীৱ হৈ থাকিম। আশা কৰিছোঁ তই কুশলে থাকিবি, সুখী হৈ থাকিবি। এতিয়াতো সেই তেজ মঙহৰ টুকুৰাটোৱে দিনে নিশাই কতবাৰ যে ভাগৰি পৰিছে, সেয়াও তহঁতৰ বাবে জৰুৰী নহয়। মই একো ভুল কৰা নাই, মোৰ নিজৰ মানুহখিনিয়েহে মোক ভুল বুজি আছে। তই ক'লেই নহ'ব নহয়, তই ঘৰলৈ অহাৰ পিছত যি যি কৰি আছ মই সকলো গম পাই আছো। দাদা, আচলতে এই সকলোবোৰ মোৰ আপোন মানুহৰে আশীৰ্বাদ। গতিকে যিখিনি পাৰিছোঁ সেইধৰণেই কৰিছোঁ। তন সদা সেৱালিত মন তুলসীৰ ফুট গধূলি, তন সদা সেৱালিত মন তুলসীৰ ফুট গধূলি। এতিয়াতো সেই তেজ মঙহৰ টুকুৰাটোৱে
দিনে নিশাই কতবাৰ যে ভাগৰি পৰিছে সেয়াও তহঁতৰ বাবে জৰুৰী নহয়। আৰু এই যে মই আগফালটো বগা ৰঙৰ কাপোৰেৰে দেখনীয়াৰ কৰি ৰাখিছোঁ তাৰো এটা সৰু কাৰণ নথকা নহয়। আছে সুধিছই যেতিয়া কৈ দিওঁ দে, বগা ৰঙত যোনে যেনেকৈ মন যায় নিজৰ মতে ৰং ছটিয়াই যাব পাৰে। উকা কাগজ খিলাৰ দৰে ৰংবোৰ সামৰি ল'ব পাৰে যে। তোৰ দৰে এজনী চৰিত্ৰৰ মহিলাক আজি মই মোৰ ভনী বুলি পৰিচয় কৰাই দিবলৈ লাজ পাইছো। তাৰমানে তই এতিয়া? মই মাত্ৰ কথাটোহে ক'লো, মোৰ কথাখিনিৰ কাৰণে মই কাকো জগৰীয়া কৰিব খোজা নাই। অনুবা, তই বাৰু কিয় এনেকুৱা কৰিলি? সকলোৱে কোৱা দৰে তই সঁচাকৈ ইমান বেয়া নে? যাৰ বাবে ভিন্দুৱে নিজক শেষ কৰি দিলে। বাদ দিয়াহে তাইৰ কথা, তাই যি কৰে কৰি থাকক, এনেও এইখন ঘৰত ৰাখিবলৈ আমাৰ কাৰোৰে মন নাই। আচলতে বৌ, অনুবা এইখন ঘৰলৈ উভতি অহাটোৱে তাই আটাইতকৈ ডাঙৰ ভুল হয়। চা অনুবা, এতিয়াও সময় আছে, তই উভতি যা। মোৰ বিয়া হওক বা নহওক, কিন্তু তোৰ কাৰণে মই মিছাতে এনেকৈ বদনামী হৈ থাকিব নোৱাৰোঁ। অন আৰু এনেকৈ আৰু কিমান কথা শুনি থাকিবা? পাৰ যদি যোৱাগৈ যা। ইয়াত মোক মানুহ বুলি ভাবিবলৈ মা আৰু বৌৰ বাহিৰ নো আছে কোন? সিহঁতেও চাগে মই বেয়া পাম বুলিহে। অনু, তোৰ মুখখন আছে বুলিয়ে যি তি নবকিবি আৰু নাভাবিবি যে তোৰ নামত উইলখন আছে বুলিয়ে তই। মই এতিয়াৰ পৰাই নিজৰ সিদ্ধান্ত নিজেই লওঁ আৰু নিজৰ মতেই চলিম। ঠিক আছে, তেতিয়াহ'লে তই তোৰ সিদ্ধান্ত মতে আমাৰ ঘৰত আৰু নাথাক। নাথাক। আঁতৰি যাম বহু দূৰত, ইহঁত দুটাক মানুহ কৰিবলৈ যি পাৰোঁ কষ্ট কৰিম, নহ'লে জীৱনভৰ যুঁজি থাকিম, তথাপিও মই আৰু ইয়াত নাথাকো। তোৰ আগে পিছে এতিয়া খাটনি ধৰিবলৈ মাত মাতিবলৈ কোনো নাইকিয়া হোৱাৰ নিচিনা হৈছে, গতিকে এইবোৰ ক্ষেত্ৰত তই অলপ নিজে সাৱধান হৈ চলিব লাগিব। যিহেতু তই ভুল কৰিছ, মই একো ভুল কৰা নাই, মোৰ নিজৰ মানুহখিনিয়েহে মোক ভুল বুজি আছে। তই ক'লেই নহ'ব নহয়, তই ঘৰলৈ অহাৰ পিছত যি যি কৰি আছ মই সকলো গম পাই আছো। দাদা, আচলতে এই সকলোবোৰ মোৰ আপোন মানুহৰে আশীৰ্বাদ, গতিকে যিখিনি পাৰিছোঁ সেইধৰণেই কৰিছোঁ। তই আহিবি বুলি মই কেতিয়াও ভবাই নাছিলোঁ। আহিছ যে মুখখন চাবলৈ, ভাল লাগিছে। আহ। মই বুজিব পাৰিছোঁ, এটা সময়ত মই তোৰ লগত বহুতবাৰ অন্যায় কৰিছোঁ, কিন্তু আজিৰ দৰে শুভ দিন এটাত তই মোক পুৰণি কথাবোৰ সোঁৱৰাই দি লাজ নিদিবি। মই যে তোৰ পদূলিত ভৰি থোৱাৰ সুযোগ এটা পাইছোঁ সেয়াই মোৰ বাবে যথেষ্ট। সেই সুখকণ মোৰ পৰা কাঢ়ি নিনিবি। তই আহিবি বুলি
মই কেতিয়াও ভবাই নাছিলোঁ। আহিছ যে মুখখন চাবলৈ, ভাল লাগিছে। মোৰ কণমানি দুটা যে সিহঁতকেইটাৰো বিয়াৰ বয়সেই হ'ল, তইতো সৰুতেই দেখিছিলি। অৱশ্যে সিহঁত দুটাতো তেতিয়াৰ পৰাই তোৰ মৰমৰ পৰা বঞ্চিত হ'ল, কিন্তু আজি অন্তত ইশুক নতুন জীৱনৰ আৰম্ভণিৰ সময়ত আশীৰ্বাদ কৰিবি। অনু, মোমাইক হিচাপে এইখিনিতো কৰিব পাৰিবিতো। নে মোমাইক হিচাপে তোৰ লাজ লাগিব সিহঁতৰ সন্মুখত চিনাকি দিবলৈ? যদি তেনেকুৱা কিবা কথা আছে তই মোক ক'ব পাৰ, মই তোক জোৰ নকৰোঁ। অনু, তই সঁচাকৈ বহুত বেছি জনা বুজা হৈ পৰিলি। সময়ে তোক যথেষ্ট শিকালে। সময়ে মোক শিকোৱা নাই। সময়ক ক'ত কেনেকৈ সঠিক ব্যৱহাৰ কৰিব লাগে সেইটোহে শিকিছোঁ। তহঁতৰ তুলনাততো মোৰ আজি একোৱেই নাই। তহঁতৰ আগত মই তেনেই নগণ্য মানুহ এজনী। দুইটাকে লৈ ঘৰৰ পৰা ওলাই অহা দিনৰ পৰাই সঁচা অৰ্থত মোৰ জীৱনটোৰ আৰম্ভণি হৈছে। মই বুজিব পাৰিছোঁ। এটা সময়ত মই তোৰ লগত বহুতবাৰ অন্যায় কৰিছোঁ, কিন্তু আজিৰ দৰে শুভ দিন এটাত তই মোক পুৰণি কথাবোৰ সোঁৱৰাই দি লাজ নিদিবি। মই যে তোৰ পদূলিত ভৰি থোৱাৰ সুযোগ এটা পাইছোঁ সেয়াই মোৰ বাবে যথেষ্ট। সেই সুখকণ মোৰ পৰা কাঢ়ি নিনিবি। তহঁতক এনেকৈ দেখিবলৈ পোৱাটো মোৰ বাবে সৌভাগ্যৰ কথা। দাদা, মোৰ বাবেতো সেই পুৰণি কথাবোৰেই সাহস হৈ গৈছে। খেদি ফুরে সপনর বাতেরে উড়া মারে আধরুয়া ক্ষণ বারে বারে আখারে দিঙরালো লোহিয়ালে বেলি পদুলিতে হল ফুট গধুরি বাগরি বাগরি সময় ধুলি তন সদা শেৱালিত মন তুলসীৰ